আমি এখন মঞ্চৰ পৰা দাবী জনাইছো কিন্তু লাচিত বৰফুকনক হিন্দুত্ব কৰিব নালাগে আৰু লাচিত বৰফুকনক লৈ ৰাজনীতি কৰিব নালাগে। লাচিত বৰফুকনক লৈ যিসকলে ৰাজনীতি কৰে আমি তেখেতক ধিক্কাৰ দিম আৰু তাই হম যুৱ পৰিষদে বা তাই হম জনগোষ্ঠীয়ে কেতিয়াও মানে শুই নাথাকিব, তাক মানে চোকা ভাষাৰে মানে প্ৰত্যুত্তৰ দিবলৈ বাধ্য হ'ব। আমি কেতিয়াও বিচৰা নাই লাচিত বৰফুকনক লৈ ৰাজনীতি কৰিবৰ কাৰণে, আমি কেতিয়াও বিচৰা নাই লাচিত বৰফুকনক হিন্দুত্ব কৰিবৰ কাৰণে। আপোনালোকৰ দৃষ্টিগোচৰ হৈছে নেকি কোনোবাই হিন্দুত্বকৰণ কৰাৰ বা ৰাজনীতি কৰাৰ? হয়, এনেকুৱা উকমকনি হোৱা যেন আমাৰ অনুমান হয়। হয়, কি হৈছে কওকচোন। আমাৰ যদি হিন্দুত্ব বৰণ কৰে, আমি যিহেতু দিল্লী দৰবা যিটো মানে তেখেতসকলৰ যিটো বাহুল্য কৰিব বিচাৰিছে, হয়তো আমাৰ তেনেকুৱা কেতিয়াবা অনুমান হয় যে তেওঁলোকে এইটো কৰিব বিচাৰিছে নেকি। আৰু যদি কৰিব বিচাৰিছে কিন্তু আমি আজিয়ে ইয়াত ধিক্কাৰ দিম। আৰু গতিকে আমি কেতিয়াও কোৱা নাই যে লাচিত বৰফুকনক হিন্দুত্ব কৰিব লাগে আৰু লাচিত বৰফুকনক লৈ মানে ৰাজনীতি হেতালি খেলিব লাগে। তেওঁলোকে মানে আচলতে চৰকাৰখনৰ কথা কৈছে নেকি, বিজেপিৰ কথা কৈ আছে নেকি তেওঁলোকে বুলি যিটো ক'লে যে তেওঁলোকে বিচাৰি আছে? নাই, যিসকলে ইয়াৰ আগভাগ লৈছে, যিসকলে আগভাগ লৈছে, আমি কেতিয়াও চৰকাৰক কোৱা নাই। আমি চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যদি 400 বছৰ জন্ম জয়ন্তী দিল্লী দৰবাৰত পাতিছে, তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি খুব আঁকোৱালি লৈছোঁ আৰু লাচিত মানে বৰফুকনৰ প্ৰতিমূৰ্তি এটা দিল্লীত পতাটো স্থাপন কৰাটো আমি বিচাৰিছোঁ। আমি অসমৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ আৰু আমাৰ ৰাজহ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াক আমি দাবী জনাইছোঁ যে যিসকল বেদখল কৰিছে ইতিমধ্যে, বেচৰকাৰী যিকোনো অনুষ্ঠান প্ৰতিষ্ঠান বহিছে সেইসকলক কিন্তু উচ্ছেদ কৰিব লাগে। আৰু চৰকাৰী যিখিনি অনুষ্ঠান প্ৰতিষ্ঠান আছে কিন্তু তাত বেদখল মানে উচ্ছেদ কৰাটো আমি বিচৰা নাই। আচলতে তেখেতে হিন্দুবীৰ কেতিয়াও হ'ব নোৱাৰে, সেই সময়ত অসমীয়া বীৰ। আৰু অসমত অকল আহোম সৈন্যই শৰাইঘাটত যুদ্ধ কৰা নাছিলে, অসমত খিলঞ্জীয়া সকলোৱে শৰাইঘাটৰ যুদ্ধত যোগদান কৰিছিলে। আৰু সেই সময়ত আমি নৰ্থ ইষ্ট সাত ভনী একেলগতে আছিলোঁ। ইয়াত নগা আহোম মানে মটক কছাৰী সোণোৱাল কোচ বুলি কোনো কথা নাই, সকলোৱে আমাৰ শৰাইঘাটৰ যুদ্ধত আহোম সেনাৰ হৈ আহোম সেনাই তাৰ মানে সেনাপতি হৈছিলে, আহোম সোমাই আগভাগ লৈছিলে। আৰু অসমত গোটেই মানে যিমান খিলঞ্জীয়া আছিলে খিলঞ্জীয়া সকলোৱে হৈহে আচলতে যুদ্ধ কৰিছিলে। আৰু তেখেতক আচলতে অকল অসমৰ বীৰ নহয়, ভাৰতবৰ্ষৰ এজন বীৰ, শিৱাজীতকৈ তেওঁ এজন বীৰ মানে বীৰ পুৰুষে প্ৰকৃততে আচলতে দিল্লী দৰবাৰত মানে লাচিত প্ৰতিমূৰ্তিও স্থাপন হ'ব লাগে। আচলতে হিন্দু বীৰ বুলি আমি কেতিয়াও ক'ব নোৱাৰোঁ, তেওঁ অসমৰ অসমীয়া বীৰ। হ্যাঁ, আৰু যদি আমি ক'বলৈ বিচাৰোঁ, তেওঁ আচলতে ভাৰতবৰ্ষৰ এজন বীৰ, চিলায়তকৈ ওপৰত মানে তেওঁ চিলাই এইটো কাটিব লাগিব। আমি এখন মঞ্চৰ পৰাই দাবী জনাইছোঁ কিন্তু লাচিত বৰফুকনক হিন্দুত্ব কৰিব নালাগে আৰু লাচিত বৰফুকনক লৈ ৰাজনীতি কৰিব নালাগে। লাচিত বৰফুকনক লৈ যিসকলে ৰাজনীতি কৰে আমি তেখেতক ধিক্কাৰ দিম আৰু তাই হম যুৱ পৰিষদে বা তাই হম জনগোষ্ঠীয়ে কেতিয়াও মানে শুই নাথাকিব, তাক মানে চোকা ভাষাৰে মানে প্ৰত্যুত্তৰ দিবলৈ বাধ্য হ'ব। আমি কেতিয়াও বিচৰা নাই লাচিত বৰফুকনক লৈ ৰাজনীতি কৰিবৰ কাৰণে, আমি কেতিয়াও বিচৰা নাই লাচিত বৰফুকনক হিন্দুত্ব কৰিবৰ কাৰণে। আপোনালোকৰ দৃষ্টিগোচৰ হৈছে নেকি কোনোবাই হিন্দুত্বকৰণ কৰাৰ বা ৰাজনীতি কৰাৰ? হয়, এনেকুৱা উকমকনি হোৱা যেন আমাৰ অনুমান হয়। হয়, কি হৈছে কওকচোন। আমাৰ যদি হিন্দুত্ব বৰণ কৰে, আমি যিহেতু দিল্লী দৰবাৰত যিটো মানে তেখেতসকলৰ যিটো বাহুল্য কৰিব বিচাৰিছে, হয়তো আমাৰ তেনেকুৱা কেতিয়াবা অনুমান হয় যে তেওঁলোকে এইটো কৰিব বিচাৰিছে নেকি। আৰু যদি কৰিব বিচাৰিছে কিন্তু আমি আজিয়ে ইয়াত ধিক্কাৰ দিম। আৰু গতিকে আমি কেতিয়াও কোৱা নাই যে লাচিত বৰফুকনক হিন্দুত্ব কৰিব লাগে আৰু লাচিত বৰফুকনক লৈ মানে ৰাজনীতি হেতালি খেলিব লাগে। তেওঁলোকে মানে আচলতে চৰকাৰখনৰ কথা কৈছে নেকি, বিজেপিৰ কথা কৈ আছে নেকি তেওঁলোকে বুলি যিটো ক'লে যে তেওঁলোকে বিচাৰি আছে? নাই, যিসকলে ইয়াৰ আগভাগ লৈছে, যিসকলে আগভাগ লৈছে, আমি কেতিয়াও চৰকাৰক কোৱা নাই। আমি চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যদি 400 বছৰ জন্ম জয়ন্তী দিল্লী দৰবাৰত পাতিছে, তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি খুব আঁকোৱালি লৈছোঁ আৰু লাচিত মানে বৰফুকনৰ প্ৰতিমূৰ্তি এটা দিল্লীত পতাটো স্থাপন কৰাটো আমি বিচাৰিছোঁ।